নমস্কাৰ বন্ধুসকল, মই ভাস্কৰ শৰ্মা। সকলোকে মোৰ চেনেল ভাস্কৰ ব্লগ এণ্ড টেকন'লজি চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই কেইটামান ইম্পৰ্টেণ্ট কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে যিসকল নতুন ইউটিউবাৰ তেওঁলোকৰ বাবে বহুতো উপযোগী হয় এই কথাকেইটা। গতিকে চেনেলটোত যদি কোনোবা নতুন তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন আৰু সকলোৱে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা ৰাখিলোঁ। গতিকে আহকচোন বন্ধুসকল, আমি এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, এতিয়া চাব, মই আজি আপোনালোকক যিকেইটা কথা ক'বলৈ ওলাইছোঁ এইকেইটা বহুতেই ইম্পৰ্টেণ্ট হয়। স্পেচিয়েলি যিসকল নতুন ইউটিউবাৰ তেওঁলোকৰ বাবে বহুতো ইম্পৰ্টেণ্ট। প্ৰথম ষ্টেপছটো হৈছে, বহুতে মোক কুৱেশ্যন কৰি সুধি থাকে, যিসকল চেনেল নতুন, যিবোৰ চেনেল নতুন হয় তেওঁলোকে বহুতে মোক কুৱেশ্যন কৰে যে কেনেকৈ 1000 ছাবস্ক্ৰাইবাৰ আমি কমপ্লিট কৰিব পাৰিম অতি সহজতে। এই ক্ষেত্ৰত মই আপোনালোকক এইটো কথা ক'ব পাৰোঁ যে ইয়াৰ কোনো শ্বৰ্টকাট নাই 1000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰাৰ। এইটো হৈছে প্ৰথম কথা। আপোনালোকে ধৰক যিসকল নতুন ইউটিউব ক্ৰিয়েটৰ, আপোনালোকে কেতিয়াও ট্ৰাই নকৰিব আপোনালোকে টকা দি পেলাই ছাবস্ক্ৰাইবাৰ কিনিব, কেতিয়াও চেষ্টা নকৰিব। কাৰণ আপোনালোকে আজি ধৰক ছাবস্ক্ৰাইবাৰ কিনিলে কিন্তু অহাকালি আপোনালোকে বিপদত পৰিব পাৰে। এনেকুৱা ছাবস্ক্ৰাইবাৰ কোনো ভেলু নাই। যিসকলে ধৰক ছাবস্ক্ৰাইবাৰ কিনি লয় তেওঁলোকৰ কোনো ভেলু নাই। কাৰণ পিছলৈ গৈ আপোনালোকে চাব যে তেওঁলোকে আপোনালোকৰ ভিডিঅ' নাচায়। আজি যদি আপুনি এটা অসমীয়া চেনেল খুলিছে, যদি আপুনি ধৰক ছাবস্ক্ৰাইবাৰ কিনি লয়, যদি অসমীয়া ছাবস্ক্ৰাইবাৰ কিনি লয়, যদি আপুনি টাৰ্গেটেড যদি ছাবস্ক্ৰাইবাৰ পাই যায়, আপোনালোকৰ চেনেলৰ ৰিলেটেড যদি ছাবস্ক্ৰাইবাৰ পাই যায় তেতিয়াহ'লে বাৰু ভাল কথা। আৰু যদি নাপায় তেতিয়াহ'লে কিন্তু আপোনালোকৰ একো লাভ নহ'ব, পইচা আপোনালোকৰ বৰবাদ। গতিকে আপোনালোকে টকা দি পেলাই ছাবস্ক্ৰাইবাৰ কেতিয়াও নিকিনিব। তাৰপিছৰ কথাটো মই ক'ব বিচাৰোঁ যে ছাব যে আপোনালোকে ধৰক কেতিয়াও নকৰিব। আপোনালোকে ইজনে সিজনক ছাপোৰ্ট কৰিব পাৰে। ধৰক কোনোবাই যদি আপোনালোকৰ চেনেলটো চাই ভাল পায়, যদি বন্ধু হয়, তেতিয়াহ'লে আপুনিও তেওঁৰ চেনেলটো চাই বন্ধু এনেকুৱা হ'ব পাৰে যাতে কি ইজনে সিজনক সহযোগ কৰি থাকে। ঠিক আছে, তেনেকুৱা হ'লে আপোনালোকে ধৰক বন্ধুত্ব কৰিব পাৰে। আৰু কিছুমান ধৰক আছে ছাপৰ কাৰণে আহে, কিন্তু পিছত তেওঁলোকে ধৰক ভিডিঅ'বোৰ নাচায়। কাৰণ কিছুমান গেমিং চেনেল, যদি আপোনালোকৰ চেনেলটো যদি মিউজিক ৰিলেটেড হয়, তেওঁলোকে ধৰক ভাল নাপাব পাৰে, হয়নে? সিহঁতক তেওঁলোকক খালি লাগে ছাবস্ক্ৰাইবাৰ। ঠিক আছে, 1K ছাবস্ক্ৰাইবাৰ যেতিয়া কমপ্লিট হৈ যায় তেতিয়া আৰু ভিডিঅ'বোৰ কোনেও নাচায়। গতিকে এনেকুৱা ধৰক বহুতো ধৰণৰ সমস্যা হোৱা দেখা যায়। গতিকে যেতিয়া ছাবস্ক্ৰাইবাৰ আপোনালোকে যেতিয়া চেনেলবোৰ ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে ভালদৰে চালি জাৰি লৈহে আপোনালোকে বন্ধুত্ব বনাব। তাৰপিছত ষ্টেপছটোলৈ আহোঁ মই। যেতিয়া আপোনালোকে এটা নতুন চেনেল খোলে, চেনেল খোলাৰ আগতে আপোনালোকে কাৰো লগত নিজকে কম্পেয়াৰ নকৰিব। ধৰক কোনোবা এজন ডাঙৰ ভ্লগাৰৰ আপোনালোকে যদি ধৰক ভাবে যে তেখেতে ধৰক ভিডিঅ'বিলাকত 1 লাখ 2 লাখ ধৰক ইমান ভিউজ আহে, তেখেতে ধৰক ভাল টকা পইচা ইনকাম কৰি আছে, গতিকে ময়ো ধৰক তেনেকুৱা ভ্লগৰ চেনেল ষ্টাৰ্ট কৰোঁ। তেনেকুৱা ধৰণৰ কম্পেৰিজন আপোনালোকে কেতিয়াও তুলনা কেতিয়াও নকৰিব। কিহৰ কাৰণে মই কৈছোঁ চাওক, আপোনালোকৰ নিজৰ স্কিল কোনটো, আপোনালোকে কোনটো ধৰক সেইটো নিজ বুলি কয়, নতুবা স্কিল বুলি ক'ব পাৰি। আপোনালোকে কিহত ভাল তাৰ ওপৰতে আপোনালোকে ভিডিঅ'বোৰ ধৰক ইউটিউব চেনেল খুলিবলৈ চেষ্টা কৰক। যদি আপোনালোকে নাচি ভাল পায় তেন্তে ডেন্সৰ ওপৰত খোলক, গান গাই ভাল পালে ছঙৰ ওপৰত খোলক, এনেকুৱা ধৰণৰ কিছুমান ধৰক ৰান্ধি ভাল পায় কুকিঙৰ ওপৰত খোলক, খেলি ভাল পায় স্পৰ্টছৰ ওপৰত খোলক, পঢ়ি ভাল পায় কিতাপৰ ওপৰত খোলক। এনেকুৱা ধৰণৰ কিছুমান আপোনালোকে স্কিল বাছি লৈহে, সকলো স্কিলৰে আজিকালি বহুত ডিমাণ্ড আছে। ঠিক আছে, আপোনাৰ কণ্টেণ্টটোৰ ওপৰত ডিপেণ্ড কৰিব, কিমান ভাল কণ্টেণ্ট আপোনালোকে অডিয়েঞ্চক দিব পাৰে। এইটো বহুত ইম্পৰ্টেণ্ট কথা। গতিকে আপোনালোকে বেলেগৰ লগত তুলনা নকৰিব যে অমুকে ধৰক ভ্লগ চেনেল বনাই ময়ো বনাওঁ, এনেকুৱা কেতিয়াও নহয়। চাওক, যেতিয়া ভ্লগ চেনেল বনালে আপোনালোকক সকলো চেনেলতে সমানে কষ্ট হয়। ঠিক আছে, এনেকুৱা নহয় যে ভ্লগত বিনা ধৰক ভিডিঅ' দিলে আপোনালোকে টকা আহি থাকিব, এনেকুৱা নহয়। আপোনালোকে ভাল ভ্লগ কণ্টেণ্ট দিব পাৰিব লাগিব, তেতিয়াহে মানুহে চাব। ঠিক আছে, আৰু ভ্লগত চাওক আপোনালোকে ধৰক নিজা বাইক লাগিব, ঘূৰি ফুৰিব লাগিব, ইফাল সিফাল গৈ থাকিব লাগিব, বহুত কষ্ট হয় আপোনাৰ দিনটো ধৰক এটা ভিডিঅ' বনাবলৈ। গতিকে যদি পাৰে যদি ভাল কথা, যদি নোৱাৰে আপোনালোকৰ নিজা স্কিল যিটো আছে তাৰ ওপৰতহে আপোনালোকে ভিডিঅ' বনাবলৈ চেষ্টা কৰক।
গতিকে আপোনালোকে নিশ্চয় সফল হ'ব। তাৰ পিছত ষ্টেপছটোলৈ আহোঁ মই। আপোনালোকে চাওক, ভিডিঅ'বিলাক অকল মানে বনালে নহ'ব, কণ্টেণ্টটোৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়ক। কণ্টেণ্ট ভাল হ'লে আপোনালোকে অডিয়েঞ্চ পাব, ঠিক আছে, ছাবস্ক্ৰাইবাৰ পাব। গতিকে কণ্টেণ্টটোৰ ওপৰত মানে ধৰক শ্বৰ্ট হ'লেও ভিডিঅ' কথা নাই, ধৰক মিনিমাম আপোনালোকে 5 মিনিটৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰক। দীঘলীয়া হ'লে কথা নাই বাৰু, যদি শ্বৰ্ট ভিডিঅ' বনাই 5 মিনিটৰ ভিতৰত বনাব আৰু কণ্টেণ্টটো ভাল কৰক। মানে কণ্টেণ্ট কোৱালিটি ভাল হ'ব লাগিব। ষ্টাৰ্টিঙত ভাল নহ'ব পাৰে, তথাপিতো আপোনালোকে বহুখিনি কথা শিকিব লাগিব। আনৰ ভিডিঅ'বিলাক চাওক, কেনেকৈ মানে ধৰক ভিডিঅ' এডিটিং কৰিব লাগে, কেনেকুৱা কোনবোৰ এপ এডিটিঙৰ কাৰণে ইউজ কৰিব লাগে। আৰু মেইন কথাটো হৈছে থাম্বনেইলখন। থাম্বনেইলৰ ওপৰত সকলোৱে গুৰুত্ব দিয়ক। থাম্বনেইল হৈছে প্ৰধান মানে কি আকৰ্ষণ, মানুহৰ প্ৰথম আকৰ্ষণ হৈছে থাম্বনেইল। থাম্বনেইলখন চাই পেলাই মানুহে ভিডিঅ'টো ক্লিক কৰে, নহয়নে বাৰু? তেতিয়া আপোনালোকৰ ভিউজ আহিব, ঠিক আছে। গতিকে থাম্বনেইলৰ ওপৰত, থাম্বনেইল কেনেকৈ বনাব লাগে অলৰেডি মই কেইবাটাও ভিডিঅ' বনাইছোঁ। আপোনালোকে আনৰ ভিডিঅ'বিলাকো চাই লওক, কেনেকুৱা মানে ধৰক কিছুমানৰ লাখ লাখ ভিউজ আহে। থাম্বনেইলখন কেনেকুৱা বনায় এইটো আপোনালোকে মানে এবাৰ ভালদৰে চাই লওক আৰু তেনেকৈ মানে প্ৰেক্টিছ কৰক। বহুতো ধৰণৰ ধৰক এপ আছে, থাম্বনেইল বনোৱা এপ আছে, কেনভা আছে, পিক্সেল লেব আছে আৰু বহুতো ধৰণৰ এপ আছে। আপোনালোকে এবাৰ ৰিচাৰ্চ কৰি লওক, লৈ পেলাই আপোনালোকে মানে লাহে লাহে মানে চেষ্টা কৰক থাম্বনেইলবিলাক অকণমান আকৰ্ষণীয় কৰি মানে বনাবৰ বাবে, ঠিক আছে। গতিকে এই কথাকেইটা আপোনালোকে ষ্টেপছবোৰ যিসকল নতুন ইউটিউব ক্ৰিয়েটৰ তেখেতসকলে মানে কি লক্ষ্য কৰাটো অত্যন্ত জৰুৰী। আৰু এনেই হোৱাটছআপ ষ্টেটাছৰ ভিডিঅ' বনাই কোনো লাভ নাই। এনেকুৱা চেনেলবোৰ ধৰক মানে মনিটাইজেশ্যন হয়। আপোনালোকৰ যদি নিজা কোনো ধৰক তাতে যদি মানে ধৰক নিজাকৈ যদি একো মানে আপোনালোকে নকৰে, তেতিয়াহ'লে সেই চেনেলবোৰ কিন্তু পিছত মানে মনিটাইজেশ্যনৰ সময়ত আপোনালোকৰ প্ৰব্লেম আহি যাব পাৰে। তেনেকুৱা চেনেল মনিটাইজ নহয়। গতিকে নিজৰ ভিডিঅ'বোৰত নিজেই কিবা এটা মানে কৰি দেখুৱাবলৈ মানে চেষ্টা কৰক, তেতিয়া আপোনালোকৰ মনিটাইজেশ্যনৰ সময়ত কোনো ধৰণৰ প্ৰব্লেম নাহে, কোনো ধৰণৰ কপিৰাইট নাহে, ষ্ট্ৰাইক নাহে, মানে সকলোবোৰ আপোনালোকৰ নিট এণ্ড ক্লিন মানে ক্লিয়াৰ হৈ থাকিব। গতিকে চেনেলটোৰ পিছত আপোনালোকৰ ধৰক ৰিচ বাঢ়িব, অডিয়েঞ্চ বাঢ়িব আৰু ধৰক এনেকুৱা ধৰণৰ আপোনালোকে চেনেল এটা খোলক। আৰু চেনেল নামটো আপোনালোকে বেছি দীঘলীয়া নকৰিব, অকণমান শ্বৰ্ট কৰিব, তেতিয়া মানুহে সহজতে বুজি পায়, যাতে চাৰ্চ কৰিলে যাতে চেনেলটো মানে সহজতে ধৰক ওপৰত আহি যায়। SEOটোৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়ক। SEOৰ ওপৰত মই কেইবাটাও ভিডিঅ' বনাইছোঁ, গতিকে মোৰ ভিডিঅ'বিলাকো আপোনালোকে চাব পাৰে, নতুবা আনৰ ভিডিঅ'বিলাকো আপোনালোকে চাব পাৰে। চাই পেলাই SEOৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়ক। SEOটো কৰিলে কি হয়, আপোনালোকৰ যেতিয়া চেনেলটো কোনোবাই চাৰ্চ কৰিব টপত আহি যাব, ঠিক আছে। আপোনালোকে কেতিয়াও মানে ধৰক আনে যদি ইউজ কৰিছে, যিটো নাম ইউজ কৰিছে সেই নামটো আপোনালোকে মানে ইউজ নকৰিব আপোনাৰ চেনেলত। তেনেকুৱা যদি নাম চাৰ্চ কৰি পেলাই পাই ছেম নাম, তেতিয়াহ'লে আপোনালোকৰ নামটো চেঞ্জ কৰি দিব। গতিকে তেতিয়াহ'লে মানে কি হ'ব, তেতিয়া মানে মানুহে চাৰ্চ কৰিলে আপোনালোকৰ চেনেলটো অতি সহজতে বিচাৰি পাব। গতিকে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ লগত এইকেইটা কথা মানে ইম্পৰ্টেণ্ট কথা শ্বেয়াৰ কৰিলোঁ। আপোনালোকে হয়তো সকলোৱে মানে এই কথাকেইটা ভাল পাইছে। যদি চেনেলটো সকলোৱে মানে ধৰক ভাল পাইছে, তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা ৰাখিছোঁ। আৰু যদি ইয়াৰ ওপৰত কিবা ডাউট থাকে আপোনালোকে মোক কমেণ্ট যোগেদি জনাব পাৰে। মই আপোনালোকক আকৌ নতুন নতুন ভাল ভাল ভিডিঅ' দিবলৈ মই চেষ্টা কৰিম। Thank you for watching the video.